নমস্কাৰ বন্ধুসকল, আশা কৰোঁ সকলোৱে ভালে আছে, কুশলে আছে আৰু মই সাধনা আপোনালোকক সকলোকে স্বাগতম জনালোঁ মোৰ চেনেললৈ। আৰু আজি এটা নতুন ব্লগৰে সৈতে আৰু আজিৰ ব্লগটোত আপোনালোকক এটা বস্তু দেখুৱাম দেই। আৰু কি জানেনে, আজি মই এখন কম্বল চাফা কৰিম, ড্ৰাই ক্লিন কৰিম আৰু ঘৰত কৰিম আৰু ঘৰত একেবাৰে ঘৰৰ বস্তুৰে। তো আৰু কিমান চাফা হয় আপোনালোকে চাব, সঁচাকৈ মই আচৰিত হৈ গৈছোঁ। যিহেতুকে মই এইটো ভইচ অভাৰ কৰিলোঁ ন, মই এইকাৰণে ক'ব পাৰিছোঁ, সঁচাকৈ মই আচৰিত হৈ গৈছোঁ। কিন্তু আপোনালোকে ভিডিঅ'টো চাওকচোন বাৰু, তেতিয়া গম পাব। আৰু এই ভিডিঅ'টো মই মোৰ নিজৰ ব্ৰেইনেৰে বা কিবাৰে মই কৰা নাই দেই। এই ভিডিঅ'টো মই কালি বেলেগ এটা ভিডিঅ'ত দেখিছিলোঁ। দেখি কিনে ময়ো ভাবিলোঁ মোৰ যিহেতুকে এখন পুৰণা কম্বল আছে, গতিকে আৰু সেই কম্বলখনকে ল'লোঁ ট্ৰাই কৰিবৰ কাৰণে। সেইকাৰণে এই কম্বলখনৰ ওপৰতে মই ট্ৰাই কৰি চালোঁ আৰু আপোনালোককো দেখুৱালোঁ। চাই থাকিবচোন ভিডিঅ'টো। এইখন কম্বলখন আৰু এই কম্বলখন চাফা কৰিবলৈ চেষ্টা কৰি চাওঁ হয়নে নহয়, কাৰণ এইখন বহুত বেছি লেতেৰা হৈ আছে। তো সেইটো কাৰণে গম পোৱা যাব চাফা হয়নে নহয়। আৰু যিহেতুকে অফ হোৱাইট হয়, বুজি পোৱা যাব লেতেৰাবোৰ যায় নে নাযায়। সেইটো কাৰণে এইখন কম্বল লৈ লৈছোঁ। দেখিছেনে অৱস্থাটো কেনেকুৱা হৈছে, একদম লেতেৰা হৈছে, দেখিছে লেতেৰা হৈছে। তো মানে ভিডিঅ'টোত দেখুওৱা ধৰণে কৰিবলৈ চেষ্টা কৰোঁ আৰু চাওঁচোন কেনেকৈ চাফা হয়নে নহয়। ভিডিঅ'টোত দেখুওৱা মতে এনেদৰে মই বিচনাতে পাৰি লৈছোঁ। এনেদৰে সমান ঠাইত পাৰি ল'ব লাগিব, মাটিটো পাৰি ল'ব পাৰে যদি ঠাই থাকে। তো মোৰ যিহেতুকে ঠাই ইমান নাই মানে হেৰিকৈ, তো সেইকাৰণে মই বিচনাতে পাৰি লৈছোঁ। আৰু বিচনাত মই আৰু দুভাজ কৰি পাৰি লৈছোঁ কাৰণ সুবিধা হ'বৰ কাৰণে। এইবাৰ লাগিব বেকিং ছ'ডা, এইটো যে আমি কেক বনাওঁতে ব্যৱহাৰ কৰোঁ সেইটো বেকিং ছ'ডা। আৰু এই বেকিং ছ'ডাটো এইখনৰ ওপৰত এনেকৈ মানে সেই কৰি দিব লাগিব, স্প্ৰেড চাৰিওফালে ছটিয়াই দিব লাগিব। ভাল হ'লেও হ'ল, বেয়া হ'লেও হ'ল, ভাল হ'লেও হ'ল, বেয়া হ'লেও হ'ল, চাই লওক। সেইকাৰণে এইখন লৈছোঁ। এনেকৈ চাৰিওফালে ছটিয়াই দিব লাগিব। মই ছটিয়াই দি লওঁ। মোৰ মনত মানে বহুত বেছি ভয় আছিলে, কিবা হয় বুলি। আৰু সেইকাৰণে মই একেবাৰে পুৰণাখন লৈ লৈছোঁ, যাতে এইখন বেয়া হ'লেও গালি নাখাওঁ আৰু হাজবেণ্ডৰ পৰা। সেইটো কাৰণে তাৰপিছত ৰিজাল্টটো আপোনালোকে চাই থাককচোন বাৰু, গম পাব। কথাবোৰ ক্লিয়াৰ নহ'ল, সেইটো কাৰণে মই আকৌ ভইচ অভাৰ কৰিবলগীয়া হ'ল। কৈ আছিলোঁ বাৰু, কিন্তু কথাবোৰ মোৰ মাতটো যে একেবাৰে বহি গৈছে, সেইটো কাৰণে চৰ্দিতে মানে কিবা হৈ গৈছে। এই যে এইবোৰ ছটিয়াই দিলোঁ, আপোনালোকক দেখুৱালোঁ। তাৰপিছত লাগিব এইডাল ব্ৰাছ, কাপোৰ ধোৱা ব্ৰাছডালেৰে এতিয়া এইখন ঘঁহিব লাগিব কম্বলখন। আৰু ঘঁহোতে সদায় যিটো আমাৰ কম্বলখনৰ যিটো ডাইৰেকশ্যনত কম্বলখনৰ নোমবোৰ থাকে ন, সেইটো ডাইৰেকশ্যনত ঘঁহিব লাগিব, উল্টাকৈ ঘঁহিব নালাগে। উল্টাকৈ ঘঁহিলে কম্বলখন বেয়া হৈ যাব পাৰে। তো সেইটো কাৰণে যিটো ডাইৰেকশ্যন থাকিব সেইটো ডাইৰেকশ্যনেৰে ওপৰত ঘঁহিব লাগিব। আৰু এনেদৰে ধুনীয়াকৈ ঘঁহি দিব লাগিব। মই যিহেতুকে আধাকৈ কৰিছোঁ, যিখিনি ঠাইত মই পাউডাৰ ছটিওৱা নাই তাত মই এনেকৈ ভাজ কৰি লৈছোঁ, আৰু সুবিধাৰ কাৰণে আৰু নিজৰ সুবিধাৰ কাৰণে। চাফা লাগিলে, নাজানো কিয় বা বস্তুটো গম পোৱা নাই এতিয়ালৈকে। এনেদৰে ঘঁহিব লাগিব, গোটেইখনতে ঘঁহি লওঁ। এনেদৰে বহুতখিনি চাফা লাগি গৈছিলে। এনেকৈ ঘঁহোতেই বেকিং পাউডাৰটোৱে মানে অকণমান চাফা কৰিলেই মানে। আৰু কি জানা, বেকিং পাউডাৰেৰে গন্ধ নোহোৱা কৰে, সেইটো জানো বাৰু। কম্বলখনৰ যিটো গন্ধ, এটা থৈ দিয়াৰ পিছত এটা গন্ধ ওলাই থাকে ন, এই গোন্ধটো কিন্তু এই পিছত নোহোৱা হৈ গৈছে, একদম ধুনীয়া মানে সেয়া হৈ গৈছে। আৰু কম্বলখনো পূৰা মানে অকল বেকিং ছ'ডাৰে ছটিয়াই কিনে এই ব্ৰাছডাল মাৰি দিওঁতে বহুতখিনি চাফা লাগি গৈছিলে। এইটো চাইড চোৱা আৰু এইটো চাইড দেখিছেনে, বহুতখিনি ডিফাৰেঞ্চ। মানে ইয়ালৈকেতো মই কৰাই নাই, চাওক এইটো চাইড চাওঁ
কিমান চাফা চাফা লাগিছে আৰু এইটো চাইড মামা কেমেৰাত ইমান ভালকৈ ধৰিব পৰা নাই কিন্তু সঁচাকৈ জানানে একদম অকল 1 নম্বৰ প্ৰচেছটো কৰিয়ে মানে ইমান বেছি ক্লিন হৈ গৈছিলে নহয় কম্বলখন মোৰ মানে আচৰিত লাগিছে মা আৰু মই আচৰিত এনেদৰে ভালকৈ ঘঁহিব লাগিব ব্ৰাছডালেৰে বহুত বেছি মানে ঘঁহিব লাগিব তো অকণমান সময় এনেদৰে মই ঘঁহোঁ তাৰপিছত মই ছেকেণ্ড প্ৰচেছটো আপোনালোকক দেখুৱাই আছোঁ আৰু এইবাৰ মই এখন চিঙা কাপোৰ লৈ ল'লোঁ যিহেতুকে টেবুলখনৰ ওপৰত লৈছোঁ ন বেয়া হৈ যাব টেবুলখন পানী পৰিলে তো এতিয়া পানী এটা চৰিয়াত পানী লৈ ল'লোঁ সৰু চৰিয়া এটাত আৰু ইয়াতে মই ইয়াতে গৰম পানী দি দিম ঠাণ্ডা এই পেকেট চেম্পু গোটেইখিনি মই ইয়াতে দি দিম ইয়াৰ পিছত পানীটো কুহুমি তাৰপাছত এতিয়া লাগিব মোক এখন টাৱেলখন মই ইয়াতে এনেকৈ ডিপ কৰি দিম এখন ঢাকনি লাগিব তাৰপিছত এইটো ধুনীয়াকৈ পানীটো পূৰা আতি ল'ম চেপি ল'ম এইখনত মই এই কাপোৰখন এনেদৰে পাৰি দিলোঁ একদম বগা কাপোৰ টাৱেল হয় দি কিনে ইয়াতে ধৰিব পৰা এইটো আছে ন সেইটো কাৰণে সুবিধা হ'ব তো এনেদৰে টাইটকৈ ধৰি ল'ম একদম টাইটকৈ ধৰি লৈছোঁ দেখিছে টাইটকৈ ধৰি লৈছোঁ তাৰপিছত এইখনেৰে একেটা ডাইৰেকশ্যনতে ৱাও ধুনীয়া চাফা হৈছে দেই সঁচাকৈ অ' মা চাবিচোন কি বঢ়িয়া চাফা হৈছে চা কি বঢ়িয়া চাফা হৈছে ৱাও সঁচাকৈ বহুত ধুনীয়া চাফা হৈছে দেই ধুব দিলেতো এনেকুৱাই হয় ন এনেকৈ বেলেগ কি বঢ়িয়া চাফা হৈছে একদম ধুনীয়া চাফা হৈছে ইয়াতে মলবোৰ উঠি আহিছে দেখিছেনে মা এইবোৰ চা মলবোৰ উঠি আহিছে দেখিছেনে কলা কলা পৰি একদম ভিডিঅ' দেখা নাযায় কিন্তু একদম মোৰ মলবোৰ উঠি আহিছে ইয়াতে এনেকৈ টাইটকৈ ধৰি লওঁ বগা কাপোৰ থাকিলে মোৰ ভাল আছিলে ৰুমালখনে নহ'ব নহয় একদম এনেকৈ ধুনীয়া চাফা হৈছে একদম ধুনীয়া সঁচাকৈ ধুনীয়া চাফা হৈছে মানে যিমান লেতেৰা আছিল ন মা এইটো চাইডে চাচোন চাফা হৈছে এয়া চা এইটো চাইড বগা হৈ আছে দেখিছে দূৰৰ পৰাই দেখা গৈছে এইটো চাইড বগা হৈ আছে আৰু এইটো চাইড যিটো চাইডেৰে ঘঁহিছোঁ সেইটো চাইড কেনেকুৱা কলা হৈ গৈছে দেখিছেনে দূৰৰ পৰাই দেখিছোঁ মই কেমেৰাটোত দেখিছোঁ আপোনালোকে দেখিছেনে নাই নাজানো ওচৰত নিলে দেখিবনে এয়া দেখিছে মানে কাপোৰখন এইটো চাইড ইয়াতে আছিলে ন ঘৰতে ইপিনে ইমান আহি গ'ল তো এনেকৈ দেখিছে এয়া কেনেকুৱা কলা পৰি গৈছে আৰু এইবাৰ মই আৰু এবাৰ তাতে সেয়া কৰি লওঁ কাপোৰখন পানীটোত আৰু এবাৰ ডুবাই লওঁ কলা হৈ গ'ল পানীটোৱে বহুত বেছি কামত লগা এটা ভিডিঅ' আৰু সেই একেই ধৰণে মই এইটো ঢাকনিখন এনেকৈ দিলোঁ টাইটকৈ একদম টাইটকৈ ধৰিব লাগিব টাইটকৈ এনেকৈ টাইটকৈ ধৰি ল'ব লাগিব তাৰপিছত আৰু একেধৰণে আৰু কেইবাৰমান দি লওঁ মানে যেনেদৰে ইস্ত্ৰি মাৰে ন তেনেদৰে কি ইস্ত্ৰি মাৰাৰ দৰে ঘঁহিলে হ'ল আৰু কামত লগা ভিডিঅ' এটা বনাই আছোঁ গুণগুণ আহিছে গুণগুণ এয়া আমাৰ গুণগুণ আহিছে
হাই কোৱা হাই কোৱা কোৱা, হাই কোৱা। চা মুনু কিমান চাফা হৈছে ৰহ কম্বলখন কালি এটা ভিডিঅ' দেখিলোঁ হা দেখি কিনে ময়ো আজি এটা ভিডিঅ' বনাওঁ কোনো নালাৰিবা দেই কি কৰি কোনো আছা? ইপিনে আহা কম্বল চাফা কি কৰি আছা? কম্বল চাফা দেখিছানে চাফা হ'ল নে নাই কচোন ক চিকচিকীয়া হৈছে দেখোন। হা ধোৱাৰ দৰে হৈছে না বুবলিং বিলাক নাই। হা বুবলিং বিলাক নাই। আৰু এইটো চাইডে চা আৰু এইটো চাইডে চা অ'। অনেষ্ট ৰিভিউ মোক কেমেৰাটো দিছোন দেই আৰু আমাৰ মাৰ একদম পুহ মাহত জাৰ ধৰিছে উৰিবলৈ একো নাই কম্বল উৰিছে অ', এইখিনি এইটো চাইড বেলেগ হৈ আছে, এইটো চাইড বেলেগ হৈ আছে। কেনেকুৱা হৈছে ক ধুনীয়া হৈছে। কি এইখন কি? মন্ত্ৰটা কি? ইয়াতে মন্ত্ৰটো কি উঠিছে তাই গোটেই যাদুটো ইয়াতে আছে গোটেই যাদু ইয়াৰ ক'ত উঠিছে চা দেখিছে এইটো চাইড চা ঠাণ্ডা লাগিছে ৰাতি ৰাতি কাপোৰ নুৰে না ফেন দিব পাৰিলে ফেন দিব ধুনীয়া হৈছে। ময়ো কৰিব লাগিব এতিয়া মন্ত্ৰটা। অঁ ভিডিঅ' চাই। সঁচাকে মানে বিৰাট মানে বহুত কামত লাগিছে কৰি কৰি তাকে কম্বল ধুব দিয়াতকৈতো ভালেই আছে না বহুত চাফা হয় মানে পুৰা মানে ধুব দিলে যেনেকুৱা চাফা হয় ন ঠিক তেনেকুৱাই চাফা হৈছে একদম মানে 100% কি কামত লগা ভিডিঅ' গতিকে আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাই থাকক তাৰপিছত গম পাব আমাৰ গুণগুণে কি কৰে আমাৰ গুণগুণে নহয় একো নোখোৱা হৈছে হাই দিয়া গুণগুণ হাই দিয়া। হাই দিয়া হাই কোৱা। হাই কোৱা কোৱা বাবা গুণগুণে চেম কালাৰৰ হেয়াৰ বেণ্ড মাৰিছে হেয়াৰ বেণ্ড গোটেইখিনি কৰি ল'লোঁ মই এইটো চাইড গোটেইখিনি কৰি ল'লোঁ আৰু দেখিছে কিমান ধুনীয়া চাফা হৈছে বহুত বেছি চাফা হৈছে তো এনেকুৱা চাফা নাছিলে লেতেৰা আছিলে তো এইবাৰ মই কি কৰিম গোটেই ভালকৈ চাফা পানীৰে এইখন ধুই আনিম ধুই আনি কেনে এইখন একদম চাৰ্ফৰ পানী নাথাকাকৈ মানে চাৰ্ফৰ মানে চেম্পুৰ পানী নথকাকৈ তাৰপিছত এইখনেৰে গোটেই কি সেই কম্বলখন আকৌ মুচি দিম কিয় বেকিং পাউডাৰটো যাতে গুচি যায় যদি লাগিটো নাথাকে কাৰণ চেম্পুৰ পানী দি অলৰেডি মুচি ঘঁহি দিয়া হৈছে লাগি নাথাকে আৰু তথাপি মানে চেম্পুটো লাগি থাকিব ন চেম্পুৰ পানী যিখিনি আছিলে তো সেই চেম্পুৰ পানী নোহোৱা কৰিবৰ কাৰণে একদম চাফা পানীৰে ভালকৈ মুচি দিম গোটেইখন মুচি দিয়াৰ পিছত হৈ যাব তাৰপিছত ৰ'দত মেলি দিম আৰু এনেদৰে কাপোৰখনেৰে গোটেই তিয়াই লোৱা কাপোৰখনেৰে এনেদৰে ভালকৈ মুচি দিছোঁ আৰু গোটেইখন মুচি হোৱাৰ পিছত এনেদৰে ৰ'দত মেলি দিছোঁ কিন্তু ফেনৰ তলত দিলেও ধুনীয়াকৈ শুকাই যাব তেনেকৈ তথাপি মই ৰ'দ আছিলে যিহেতুকে ৰ'দত মেলি দিছোঁ আৰু এয়া পানী দেখিছা কেনেকুৱা ক'লা হৈ গৈছে যিসকলে মোৰ ভিডিঅ'টো শেষলৈকে চালে তেওঁলোকক বহুত বেছি ধন্যবাদ আৰু আজিলৈকে ভিডিঅ'টো ইমানতে এৰিছোঁ পিছত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে